উন্মনা মোৰ হৃদয় ৰামধেনু নমস্কাৰ, কি খবৰ সকলোৰে? আশা কৰোঁ সকলো ভাল আৰু আমিও ভালে আছোঁ। যোৱাটো ভিডিঅ'ত দেখিলে মই আছোঁ দৰ্শনা আৰু মাইনাবাৰ ঘৰত, মানে আমাৰ গুনুৰ লগৰী নন্দিনীৰ ঘৰত। আৰু আজি হ'ল ছেকেণ্ড ডে আৰু ৰাতিপুৱা এতিয়া গা চা ধুই আজৰি হৈছোঁ। গুনুহঁতকো গা পা ধুৱাই দিলোঁ, চব এতিয়া খেলি আছে। আৰু এয়া দেখিছেনে, মই তাহাঁতৰ এই বেলকনিলৈ আহিছোঁ, কাৰণ ইমান ধুনীয়া অকণমানি অকণমানি ফুল কৰি থৈছে, ইমান ধুনীয়া লাগিছে। আৰু এইবোৰ দৰ্শনাই হাতেৰে কৰা, একদম এইবোৰ পতি লগাই থৈছে, মানে পেলনীয়া বটলেৰে ইমান ধুনীয়াকৈ এয়া সজাইছে, বহুত ভাল লাগিছে দেখি। আৰু সেইকাৰণে বোলো দেখুৱাই দিওঁ আপোনালোককো, আপোনালোকেও যদি আজৰি সময়ত এনেকৈ যিসকলে বিচাৰে বনাব পাৰিব। চব ইমান ধুনীয়া, এইটো মাজা বটল, এইটো কোকা-কোলা বটল, এনেকৈ ফেব্ৰিক টাইপত কৰিছে, কি ধুনীয়া ধুনীয়া লাগিছে নহয়নে? এনেকৈ পেলনীয়া বস্তু সজাব পাৰে। আৰু এয়া বহুত ধুনীয়া ধুনীয়া ফুল কৰি থৈছে বেলকনিত। এয়া অকণমান দেখুৱাই দিছোঁ। মাইনাবাৰ ভিডিঅ'ত চাগে দেখিছে, তেওঁ ধুনীয়া ফুলনিৰ বাগিচাখন দিয়ে থৈছে। আৰু মই ডেছক্ৰিপশ্যনত লিংকটো দি দিম, তেওঁৰ ইউটিউবটো আপোনালোকে চেক কৰিব পাৰে। আৰু এতিয়া কি বনাইছে আণ্টিকো দেখুৱাওঁগৈ, আণ্টিয়েনো কি বনাইছে, কি কথা। আৰু বতৰ ইমানেই ডাৱৰীয়া, যাম বুলি ভাবিছিলোঁ কিন্তু যোৱা নহ'লে, কাৰণ এতিয়া বহুত বৰষুণ, মানে আহিব লাগি আছে। ৰাতিপুৱা বৰষুণ বহুত দিছে, কিন্তু এতিয়াও বতাহ মাৰি আছে কাৰণে এতিয়া বাহিৰত ওলাই যোৱা নাইকিয়া, যাম অলপ পিছত চাগে। চাই থাকক, এয়া চাওক ইমান ধুনীয়া ধুনীয়া বটলত, যিবোৰ পেলনীয়া বটল সেইবিলাকতে ইমান ধুনীয়াকৈ ফুল আঁকি নিজেই, আৰু তাতে কিছুমান চুমকিও লগাই থৈছে, বেলেগ বেলেগ ষ্টাইলত পতি লগাই থৈছে, ইমান ধুনীয়াকৈ এয়া সজাই থৈছে। এয়া এতিয়া তলে নামি আহিছোঁ, আৰু ইয়াতো ধুনীয়াকৈ মানি প্লেণ্টবোৰ সজাই থৈছে, কাপ মেগীৰ কাপবোৰ, আৰু লগতে বটল বহুত ধুনীয়া ধুনীয়াকৈ সজাই থৈছে। এয়া যে CD ডিছবোৰ কাটি কাটিও সজাই থৈছে, পখিলা আঁকি থৈছে, কি ধুনীয়াকৈ এয়া ন। মানুহৰ মগজ থাকিলে বহুত কিবা কিবি কৰিব পাৰে, পেলনীয়া বস্তুও ন। আমাৰ দৰ্শনা বহুত মগজ আছে দেই, সেইকাৰণে এয়া দেখিছেনে কি ধুনীয়া ধুনীয়া ৰং কৰি থৈছে। বিয়াখন পাতিব হ'ল আৰু এয়া মোৰ লগৰ দৰ্শনা, তাই বনাইছে একদম আজৰি ঠাইত বনাই থাকে। আপোনালোকে বনাব দেই, ভালকে। এয়া ওপৰত দেখুৱাই বতৰ বেয়া যদিও আমাৰ গুণুহঁতক লৈ এতিয়া ওলাই আহিবলগীয়া হৈছে, কাৰণ ভিতৰত থাকি থাকি তাহাঁতি ব'ৰ হৈ গৈছে। আৰু গুণুৱে মানে ঘৰত ওলাই মেলি থাকে যে, ইয়াত ভিতৰতে মানে সোমাই সোমাই বেয়া পাইছে, সেইকাৰণে এইফালে ওলাই আহিছোঁ অকণমান। এইফালে তাহাঁতিও ভিডিঅ' কৰাত ব্যস্ত। গুণুৱে হাঁহ চালে, এতিয়া চৰাই চাবলৈ আহিছে ন গুণু। আৰু গুণুৰ জোতা এযোৰ চব ইমান মৰম লাগিছে, আৰু ইমান ভাল পাইছে তাই পিন্ধি ঘূৰি ফুৰিছে। এবাৰ টুকলু মেট্ৰিক দি পেলাই ফুৰাবলৈ আহিছোঁ, ৰিজাল্টেহে জানে আৰু কি কৰে। উশাহ নামিছে, বুকু কঁপিছে তোমাকে দেখি, দুটি নয়নৰ কি যে তুমি মোৰ, মই তোমাৰ, এক হৈ ৰম সদায়। তুমি মোৰ, মই তোমাৰ, এক হৈ ৰম সদায়।
तुम्हारे नाम सियोरे এয়া দেখিছেনে গুণুৱে আমাৰ ককাকৰ নিচিনা দেখি পেলাই অচিনাকি মানুহজনৰ ওচৰতো উঠিলেহি আৰু তাইক ধুনীয়াকৈ তেওঁ খেলাই আছে আৰু তাইও খেলি আছে। যেনে তেনে ফুৰি মেলি আহি পালোহি আৰু এয়া আণ্টিয়ে ভাত যোগাৰ কৰি দিলে, উলিয়াই থৈছে আৰু অকণমানিকেইটাক খুৱাই দিলোঁ। আজি ভাত ডিমৰ দম, বিলাহী পিটিকা, মিৰিকা টেঙাৰ আচাৰ, ভোট জলকীয়া আচাৰ, লগতে বনাইছে স্পেচিয়েল গাজৰ হালোৱা আৰু বহুত ধুনীয়া আছিলে গাজৰ হালোৱাকণ খাবলৈ। এতিয়া ভাত চাত খাই লওঁ, ভাত খাই সোনকালে ওলাই যাব লাগে আমি। এতিয়া ক'ত যাওঁ দেখুৱাই থাকিম আপোনালোকক, ভাতকেইটা খাই লওঁ সোনকালে আৰু। ভাত খালোঁ, এতিয়া খাইছোঁ আমি গাজৰ হালোৱা। এয়া কি ধুনীয়া বনাইছে, আমাৰ গুৰু দুষ্ট কৰিছে। তাৰপিছত এতিয়া খাই বৈ কি কৰিম, খাই বৈ কি কৰিম লং টাইম পেচাল হৈ যাব কেঁচুৱা লৈ লৈ। 11 নম্বৰ বাছত ফুৰিবলৈ যাওঁ। 11 নম্বৰ বাছ মানে ভৰি দুটা আমাৰ গুণু আৰামছে শুই আছে মানে বৰ ভাল পাইছে আৰু। এতিয়া আমাৰ চব ওলাই মেলি ওলাইছে আৰু কি চব ক'ত যোৱা আজি যাওঁ দে ঘৰ এৰি থৈ যাওঁ দে আজি ঘৰ এৰি থৈ যায়গে। ক'ত যাওঁ নাজানো আৰু দেই, গৈ থাকো আৰু যোনে আগতে ৰখাই আৰু তাতে ৰখি দিব हाँ मैम चल रहा है। আমি এতিয়া যাবলৈ ওলাইছো ঘৰলে। আমি এটা যাওঁ ঘৰলে, ইয়াত লগৰী লগত দুখন ৰিক্সাত ইয়াত দুজনী গৈ থাকো, এইফালে নদীখন এইফালে আমি যাওঁ দেই। আইতা বাই দিছে বাই বাই। ভিডিঅ' কৰা নহ'লে ছোৱালী লৈ লৈ মানে নোৱাৰিলোঁ ভিডিঅ' কৰিব আৰু ঘৰ আহি পালোহি আৰু আমাৰ ঘৰত পুৰা আলহীয়ে ঘৰ ভৰি আছে। এইয়া এয়া আমাৰ ঘৰ আলহী এয়া ফুৰাবলৈ দিব লাগে, আকৌ ফুৰিবলৈ যাওঁ আজি মানে ফুৰিমে আৰু। কোনো নতুন জোতা আইতাক দেখুৱাই দিলানে? ধুনীয়া লাগিছেনে? আমাৰ গাঁৱত ভাল ভাল বস্তু দেখালো হয় নাই? এতিয়া আমাৰ গাঁৱত কি দেখুৱাব পাওঁ সেইটোহে আছে। আমাৰ গাঁৱত কি দেখালো জানে নাই? কি দেখালো? মই নন্দিনীক ফুৰাবলৈ লৈ যাম ন, তাৰপিছত দেখুৱাই থাকিম আপোনালোকক। আমি ৰশ্মিহঁতৰ ঘৰলৈ মানে মোৰ বৰ্তা ঘৰলৈ লৈ যাম, তাহাঁতক চাই থাকিব দেই ভিডিঅ'টো। আমি এতিয়া বৌতি ঘৰৰ পৰা আহিলো, মানে বৰমা ঘৰৰ পৰা আহিলো আৰু এয়া আমাক গুণুৱে উৎপাত কৰি আছে, নন্দিনীয়ে উৎপাত কৰি আছে, ললিপপ খাই আছে ন। ললিপপ দেখুৱাই দিয়া শুনো, ললিপপ দেখুৱাই দিয়া। বা নন্দিনী ললিপপ দেখুৱাই দিয়া সেইটো। আৰু এতিয়া এইখিনিতে আৰু ল'ৰা ছোৱালীকেইটা লৈ লৈ আমি ধেমালি কৰি আছো। এতিয়া মেহেন্দি আঁকিব এতিয়া। ভাত চাত যোগাৰ কৰি থৈ আহিছো আৰু মায়ে বনাই আছে আৰু এইফালে দেখিছেনে পিছফালে বনাই আছে মেহেন্দি। বনাই নহয় দি আছে মেহেন্দি। আমাৰ গুণুৱে দুষ্ট কৰি আছে আকৌ মাহীক। আঁকি আছে গুণু। মাহীয়ে কি আঁকিছে? মাহী বিয়া, আমাৰ মাহী বিয়া মেহেন্দি আঁকি আছে। চাও হ'ব এই আমাৰ কোনো গান তুমি এবাৰ গাই দিয়া, তুমি এবাৰ গাই দিয়া, গানটা গোৱা গানটা গাই দিয়া। হোৱা মাক মাতি দিয়া, বাবু বাবু। আমাৰ নন্দিনী উঠিলে, নন্দিনী উঠিলে। তুমি কেলে কান্দি দিছিলানো? তুমিতো ঘূৰিছিলা ধুনীয়াকে, কাকো নেদেখি নামি গুচি গ'ল। দেখিছা নাই? আমাৰ গুণুৰ এয়া এক্সাৰচাইজ চলি আছে আৰু আমাৰ এয়া নন্দিনীয়ে চাই আছে। গুণু পুৰা এক্সাৰচাইজ, দুদিন নাই কৰা তাই, এদিন নাই কৰা। ইহঁতলৈ চাওক এইবোৰ এক্সাৰচাইজ।
এয়া ভাত খাবৰ বাবে হৈ গ'ল। বিশেষ একো বনোৱা নাইকিয়া, কাৰণ দিনত খাই খাই পেট ফুল। আৰু এতিয়া চিম্পুলকৈ আৰু মাংস, দাইল, লগতে চাটনি আৰু আচাৰ। ভাত খাই আছে আৰু ময়ো খাই লওঁ। আমাৰ গুণুৱে খেলি আছে, নন্দিনীয়ে গান গাই আছে, টুকলু মেহেন্দি লগাই হেৰি কৰি আছে পুৰা আৰু এতিয়া ভাত চাত খাই লওঁ। তাৰপিছত আজি ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ। আকৌ কাইলৈ চিকেন চপ খাই লওঁ। মজা হৈছে, মই খালোঁ, মই খাই দেই মজা হৈছে। তাৰপিছতে মানে ফিডবেকটো দিব পাৰিম।